হাই ফ্ৰেণ্ডছ, আজি মই এটা নতুন ভিডিঅ' ষ্টাৰ্ট কৰিব ওলাইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পাব আৰু আপোনালোক ভালে কুশলে আছেই চাগে। আৰু যদি ভিডিঅ'টো মোৰ ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো যিসকল মোৰ চেনেলত নতুন হয়। আজিৰ ভিডিঅ'টো হৈছে মোৰ এটা ৰেচিপিৰ ভিডিঅ' আৰু ৰেচিপিটো হৈছে বেঙেনাৰ ভৰ্তা। এই ৰেচিপিটো চাগে বহুতেই খাইছে আৰু যিসকলে খাই পোৱা নাই তেওঁলোকৰ বাবে মই এই ৰেচিপিটো আগবঢ়ালোঁ। মই বেঙেনাৰ ভৰ্তাৰ বাবে মই লৈছিলোঁ দুটা বেঙেনা। মই দীঘল আকৃতিৰ বেঙেনা লৈছোঁ, আপোনালোকে গোল আকৃতিৰ ল'লেও ভাল হ'ব। একচুৱেলি গোল আকৃতিটো বেছি ভাল হয়, মোৰ তাত দীঘল আকৃতি আছে কাৰণে তেনেকুৱাই ল'লোঁ। আৰু এই বেঙেনাকেইটা ভালদৰে ধুই লৈ মই মিঠাতেল সানি লৈছোঁ আৰু মাজত মই কটাৰীৰে ফালি দিছোঁ, মানে গোটেই বেঙেনাটো ফালি দিয়া নাই, অকণমান ফালি দিছোঁ যাতে তাত মই এই মই কাটি কুটি লোৱা নহৰু আৰু এই জলকীয়াখিনি দি দিব পাৰোঁ। পুৰতে এইখিনি দিলে সোৱাদটো বেছি টেষ্টি হয়, সেইবাবে মই এইখিনি দি দিলোঁ। আৰু মই এইফালে গেছত এখন এই জালনা বহাই দি তাত মই বেঙেনাকেইটা পুৰি আছোঁ আৰু একেবাৰে কম জুইত ৰাখিব। আৰু বেঙেনাকেইটা পুৰোতে ঠাৰিডালত ধৰি পেলাই অকণমান উলট পালট কৰি দিব যাতে গোটেইখিনি ছাইড সিজি আহে, তেনেকুৱা কৰিলে সোনকালে বেঙেনাকেইটা সিজি আহে। মোৰ প্ৰায় 15 মিনিটমান সময় লাগিছিলে বেঙেনাকেইটা পুৰোতে। আৰু এইফালে মোৰ বেঙেনা পুৰা হৈ গ'ল আৰু এতিয়া এইখিনি মই অকণমান ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছোঁ। আৰু এইফালে মই বেঙেনাৰ ভৰ্তাৰ কাৰণে লৈছোঁ দুটা ডাঙৰ বিলাহী, এনেকুৱাকৈ সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এই পিঁয়াজ লৈছোঁ মই ডাঙৰ দুটা, আৰু এয়া হৈছে আদা নহৰু পেষ্ট আৰু সৰুকৈ কুটি লোৱা জলকীয়া আৰু ধনিয়া। ধনিয়া মোৰ তাতে অকণমান আছিলে সেইবাবে মই অকণমান দিলোঁ, আপোনালোকৰ তাত বেছিকৈ থাকিলে দি দিব পাৰে। আৰু এইখিনি মই লৈ ল'লোঁ আৰু এইফালে বেঙেনাটোও মই বাকলিখিনি গুচাই ল'লোঁ আৰু লৈ পেলাই এনেদৰে চামুচেৰে ধুনীয়া কৰি মেছ কৰি ল'লোঁ। আৰু এয়া মোৰ বেঙেনা মেছ কৰা হৈ গ'ল। এইখিনি এতিয়া মই এইফালে এখন কেৰাহী বহাই দিছোঁ গেছত আৰু তাত মই তেল গৰম হ'ব দি দিলোঁ। আৰু এতিয়া তেলখিনি গৰম হোৱাৰ পিছত তাত মই জিৰা আৰু শুকান জলকীয়া দিলোঁ। শুকান জলকীয়া আৰু জিৰাখিনি অকণমান গৰম হোৱাৰ পিছত মই তাত কুটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনি দি অকণমান টাইম লাৰি আছোঁ। আৰু এইখিনি অকণমান টাইম মানে 1 মিনিটমান সময় ভাজি তাত মই কুটি লোৱা বিলাহীখিনি দি দিলোঁ। বিলাহীখিনি দি উঠি মানে আমি বিলাহীখিনি যেতিয়ালৈ ভালদৰে সিজি নাহে তেতিয়ালৈ আমি মানে ভাজি থাকিব লাগিব। মই ঢাকোন দি দি অকণমান টাইম ভাজিছোঁ, ধৰক 10 মিনিট সময় মই বিলাহীখিনি ভাজিছোঁ যাতে সোনকালে সিজি আহে। আৰু ঢাকোন দি থাকিব আৰু গেছটো একেবাৰে কমাই ৰাখিব, নহ'লে তলত লাগি যাব পাৰে সেইবাবে। আৰু এয়া মোৰ বিলাহীখিনি প্ৰায় সিজিছে। এতিয়া মই ইয়াতে হালধি, নিমখ, জিৰা পাউডাৰ এইখিনি দি দিলোঁ। আৰু আপোনালোকে গোটেইখিনি জোখমতে দিব, মই এটা আন্দাজতে দিছোঁ। আৰু এইফালে মই আদা নহৰুৰ পেষ্টখিনি থৈ দিছিলোঁ, সেইখিনিও দি দিলোঁ। এইখিনি দি আৰু অকণমান টাইম মই ভাজিব লাগিব, অকণমান টাইম মই ভাজিছোঁ, আপোনালোকেও তেনেকুৱা কৰিব। এইখিনি অকণমান সময় ভজা হোৱাৰ পিছত ইয়াতে মই যিখিনি পুৰি লোৱা বেঙেনা মই মেচ কৰি থৈছিলোঁ সেইখিনি দি দিলোঁ। এইখিনি দি উঠি আৰু অকণমান টাইম মই লাৰি থাকিম। বন্ধুসকল, বাৰু এনেকৈ বেঙেনাৰ ভৰ্তা কোনে কোনে খাইছে মোক জনাবচোন। আৰু মোৰ ৰেচিপিটো বাৰু কেনেকুৱা লাগিলে ভিডিঅ'টো চাই সেইটোও জনাব। আৰু যদি কিবা ভুল হৈছে তাকো মোক কমেণ্টত জনাই দিব। আৰু যিসকল মোৰ চেনেলত নতুন হয় তেওঁলোকে মোৰ চেনেলটোও ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া মোৰ অকণমান নিমখ কম হোৱা যেন লাগিছিলে, সেইকাৰণে মই নিমখটো দি দিলোঁ। আৰু এই নিমখখিনি দি উঠি মোৰ প্ৰায় হোৱা যেন হৈছে, সেইকাৰণে গৰম মছলাও দি দিলোঁ। গৰম মছলাখিনি দি উঠি বেছি টাইম আৰু জুইত ৰাখিব নালাগে, অকণমান সময় লাৰি তাত ধনিয়া যি কুটি লোৱা ধনিয়া আছিলে সেই ধনিয়াখিনি দি দিলে আপোনালোকে নমাই থ'ব পাৰিব। বন্ধুসকল, এয়া মোৰ বেঙেনাৰ ভৰ্তা হৈ গ'ল। কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন। আৰু মোৰ ভিডিঅ'টো কেনেকুৱা হৈছে কমেণ্টত জনাব আৰু লাইকো কৰিব।